ৱৰাহমাতুল্লাহি ৱবাৰাকাতুহ। নমস্কাৰ বন্ধুসকল, আজি আমি কথা পাতিম যে বিতিৰৰ নামাজ কিদৰে আদায় কৰিব লাগে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত মোৰ চেনেলটো এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। চ' বন্ধুসকল, আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ যে বিতিৰৰ নামাজ আমি কিদৰে আদায় কৰিম। প্ৰথমতে আমি নিয়ত কৰিম। যিসকলে এৰাবিকত নিয়ত জানে বিতিৰৰ নামাজ, তেওঁলোকে নিয়ত কৰিব, নাৱাইতু আন উচল্লিয়া লিল্লাহি তালা চালাচা ৰকাতাই চালাতিল বিত্ৰি ৱাজিবুল্লাহি তালা মুতৱাজ্জিহান ইলা জিহাতিল কাবাতি শ্বৰীফাতি আল্লাহু আকবাৰ। আৰু যিসকল ভাই ভনীয়ে নিয়তটো এৰাবিকত নাজানে তেওঁলোকে নিয়তটো অসমীয়াত ক'লেও হ'ব যে মই নিয়ত কৰি আছোঁ তিনি ৰেকাত বিতিৰৰ ৱাজিব নামাজ আল্লাহ তাবাৰক তালাৰ ৱাস্তে কাবা শ্বৰীফৰ ফালে মুখ কৰি আল্লাহু আকবাৰ এইবুলি কৈ তকবীৰে তাহৰিমা বান্ধি ল'ব। আৰু তকবীৰে তাহৰিমা বান্ধাৰ পিছত সৰ্বপ্ৰথমতে আমি ছানা পঢ়িব লাগিব। ছানা ছুবহানাকা আল্লাহুম্মা ৱা বিহামদিকা ৱা তাবাৰাকাস্মুকা ৱা তাআলা জাদ্দুকা ৱালা ইলাহা গাইৰুক। আৰু ছানাৰ পিছত আমি তাউজ আৰু তাস্মিয়াহ পঢ়িব লাগিব। তাউজ মানে হ'ল আউযু বিল্লাহি মিনাশ শ্বাইতানিৰ ৰাজীম, আৰু তাস্মিয়াহ মানে হ'ল বিস্মিল্লাহিৰ ৰহমানিৰ ৰহীম। এতিয়া আমি ছুৰা ফাতিহা মানে আলহামদুলিল্লাহ ছুৰাটো পঢ়িব লাগিব। মই এবাৰ পঢ়ি দিছোঁ, সকলোৱে ভালদৰে শুনি ল'ব। আলহামদুলিল্লাহি ৰব্বিল আলামিন আৰৰহমানিৰ ৰহীম মালিকি ইয়াওমিদ্দিন ইয়াকা নাবুদু ওয়া ইয়াকা নাস্তাঈন ইহদিনাস সিরাতাল মুস্তাকিম সিরাতাল লাযীনা আনআমতা আলাইহিম গায়রিল মাগদূবি আলাইহিম ওয়ালাদ্দালীন আমিন। আৰু সূৰা ফাতিহা পঢ়াৰ পিছত আমি বিসমিল্লাহি ৰহমানিৰ ৰহিম পঢ়ি যিকোনো আৰু এটা সূৰা পঢ়িব লাগিব। আৰু সূৰাটো পঢ়া হোৱাৰ পিছত আমি ৰুকুত যাব লাগিব। তকবীৰ দি কেনে আল্লাহু আকবাৰ কৈ ৰুকুত যাম। ৰুকুত গৈ আমি ৰুকুত তস্বিহ পঢ়িম তিনিবাৰ নাইবা পাঁচবাৰ নাইবা সাতবাৰকৈ আমি পঢ়িম। ৰুকুৰ তস্বিহ হৈছে ছুবহানা ৰব্বিয়াল আজিম, ছুবহানা ৰব্বিয়াল আজিম, ছুবহানা ৰব্বিয়াল আজিম। এই দুৱাটো, এই তস্বিহটো তিনিবাৰকৈ পঢ়ি ল'ব। আৰু তস্বিহটো পঢ়া হোৱাৰ পিছত আমি সামি আল্লাহু লিমান হামিদা কৈ ৰুকুৰ পৰা থিয় হৈ যাম। আৰু থিয় হৈ এই তস্বিহ পঢ়িম ৰব্বানা লাকাল হামদ। আৰু আমি এতিয়া আকৌ তকবীৰ কৈ ছিজদাত গুচি যাম। ছিজদাত গৈ আমি ছিজদাৰ তস্বিহ পঢ়িম ছুবহানা ৰব্বিয়াল আলা, ছুবহানা ৰব্বিয়াল আলা, ছুবহানা ৰব্বিয়াল আলা। এই তস্বিহটো তিনিবাৰ পঢ়িব পাৰে নাইবা পাঁচবাৰ নাইবা সাতবাৰকৈ পঢ়িব পাৰে। আৰু এটা ছিজদা কৰাৰ পিছত আন এটা ছিজদাত যোৱাৰ আগত যি বৈঠক হয় দুয়োটা ছিজদাৰ মাজত এই তস্বিহ পঢ়িব লাগে আল্লাহুম্মা গফিৰলি ৱাৰহামনি। যিসকল ভাই ভনীৰ মুখস্থ আছে তেওঁলোকে পঢ়ি ল'ব। আৰু এইটো জৰুৰী নহয়, যদি কাৰোবাৰ মুখস্থ নাই তেনেহ'লে নপঢ়িলেও হৈ যাব। আৰু ছিজদাৰ তস্বিহ পঢ়াৰ পিছত আমি ছিজদাৰ পৰা তকবীৰ দি থিয় হৈ যাম থিয় দ্বিতীয় ৰাকাতৰ কাৰণে। আৰু মনত ৰাখিব, দ্বিতীয় ৰাকাতত আমি ছানা পঢ়িব নালাগে, ছানা অকল প্ৰথম ৰাকাততেই পঢ়িব লাগে। এতিয়া আমি বিসমিল্লাহি ৰহমানিৰ ৰহিম পঢ়িম, পিছত আলহামদুলিল্লাহ ছুৰাটো পঢ়িম, আকৌ বিসমিল্লা পঢ়ি যিকোনো এটা ছুৰা আমি মিলাব লাগিব। ছুৰা মিলাই আকৌ আগৰ দৰে ৰুকু কৰিব, ছিজদাহ কৰিব। তাৰপিছত দুটা ছিজদাহ কৰাৰ পিছত বৈঠকত বহি যাব, প্ৰথম বৈঠকত। আৰু এই বৈঠকত
এতিয়া আমি তাশাহুদ মানে আত্তাহিয়াটো পঢ়িব লাগিব। আৰু আত্তাহিয়াটো যিসকল ভাইৰ মুখস্থ নাই মই এবাৰ পঢ়ি দিছোঁ। আত্তাহিয়াতু লিল্লাহি ওয়াসসালাওয়াতু ওয়াত্বয়্যিবাতু আসসালামু আলাইকা আইয়ুহান নাবিয়্যু ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহ আসসালামু আলাইনা ওয়া আলা ইবাদিল্লাহিস সালিহিন আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। আত্তাহিয়াতু পঢ়া হোৱাৰ পিছত আমি তকবীৰ দি চিধা থিয় হৈ যাম তৃতীয় ৰাকাতৰ কাৰণে। আৰু তৃতীয় ৰাকাতত ছেম আগৰ দৰে প্ৰথমতে আমি তাসমিয়া পঢ়িম, তাৰপিছত চুৰাই ফাতিহা পঢ়িম, তাৰপিছত আমি আকৌ যিকোনো চুৰা এটা মিলাব লাগিব, মিলাই পঢ়িব লাগিব। আৰু চুৰাটো মিলা হোৱাৰ পিছত আমি এতিয়া আকৌ তকবীৰ দিম। আল্লাহু আকবাৰ কৈ তকবীৰ দি আমি ৰুকুত নাযাওঁ, আমি চিধা, যদি পুৰুষ হয় তেনেহ'লে কাণলৈকে হাত উঠাব, আৰু যদি মহিলা হয় তেনেহ'লে অকল কান্ধলৈকে হাত উঠালেই যথেষ্ট। হাত উঠাই আকৌ আমি তাহৰিমা বান্ধি ল'ম, হাত বান্ধি ল'ম। হাত বান্ধাৰ পিছত এতিয়া আমি দুৱাই কুনুত পঢ়িব লাগিব। দুৱা কুনুতটো এবাৰ মই পঢ়ি দিছোঁ, সকলোৱে ভালদৰে শুনি ল'ব। আল্লাহুম্মা ইন্না নাস্তাঈনুকা ওয়া নাস্তাগফিরুকা ওয়া নুমিনু বিকা ওয়া নাতাওয়াক্কালু আলাইকা ওয়া নুসনী আলাইকাল খাইর ওয়া নাশকুরুকা ওয়া লা নাকফুরুকা ওয়া নাখলাউ ওয়া নাতরুকু মান ইয়াফজুরুকা আল্লাহুম্মা ইয়াকা নাবুদু ওয়া লাকা নুসাল্লি ওয়া নাসজুদু ওয়া ইলাইকা নাসআ ওয়া নাহফিদু ওয়া নারজু রাহমাতাকা ওয়া নাখশা আযাবাকা ইন্না আযাবাকা বিল কুফফারি মুলহিক। আৰু যিসকল ভাই ভনীৰ দুৱাই কুনুতটো মুখস্থ নাই তেওঁলোকে সোনকালে দুৱাই কুনুতটো মুখস্থ কৰাৰ কাৰণে চেষ্টা অব্যাহত ৰাখিব। আৰু যেতিয়ালৈকে দুৱা কুনুতটো মুখস্থ নহয় দুৱা কুনুতৰ সলনি আপোনালোকে এই দুৱা পঢ়িব পাৰে যে ৰব্বানা গফিৰ লি ৱাৰহামনি, এইটো দুৱা তিনিবাৰ পঢ়ি ল'ব। নাইবা আমি মুনাজাত ধৰোঁতে যিটো দুৱা পঢ়োঁ ৰব্বানা আতিনা ফিদ্দুনিয়া হাছানাতাও ৱা ফিল আখিৰতি হাছানাতাও ৱা কিনা আযাবান্নাৰ, এই দুৱাটো তিনিবাৰকৈ পঢ়ি ল'ব। আৰু দুৱা কুনুত পঢ়া হোৱাৰ পিছত আপোনালোকে তকবীৰ দিব, তকবীৰ দি ৰুকু কৰিব, তাৰপিছত চিজদা কৰিব, তাৰপিছত শেষ বৈঠক অৰ্থাৎ আখিৰী বৈঠকত বহি যাব। আৰু আখিৰী বৈঠকত বহাৰ পিছত তাশাহুদ পঢ়িব, তাৰপিছত দুৰুদ শ্বৰীফ পঢ়িব, তাৰপিছত দুৱাই মাচুৰা পঢ়িব আৰু ছালাম ফিৰাই দিব। আৰু যিসকল ভাই ভনীৰ দুৱাই মাচুৰাটো মুখস্থ নাই মই এবাৰ পঢ়ি দিছোঁ, ভালদৰে শুনি ল'ব। আল্লাহুম্মা ইন্নী জালামতু নাফছি জুলমান কাছীৰা ওয়া লা ইগফিৰুয-যুনুবা ইল্লা আনতা ফাগফিৰলি মাগফিৰাতাম মিন ইনদিকা ৱাৰহামনি ইন্নাকা আনতাল গফুৰুৰ ৰহীম। দুৱাই মাচুৰা পঢ়া হোৱাৰ পিছত আপোনালোকে ছালাম ফিৰাব, তাৰপিছত মুনাজাত কৰিব, দোৱা কৰিব। তো আশা কৰোঁ বন্ধুসকল আজি দিয়া ইনফৰ্মেশ্যনখিনি আপোনালোকে ভাল পালে। যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লগতে যদি কোনোবা ভাই ভনীয়ে কিবা বুজি নাপায়, বুজি পোৱাত অসুবিধা হৈছে বা বুজি পোৱা নাই তেনেহ'লে নিশ্চয় আপোনালোকে কমেণ্ট বক্সত জনাব, ইনশাআল্লাহ মই উত্তৰ দিয়াৰ কাৰণে চেষ্টা কৰিম। ৱা আখিৰ দাৱানা আনিলহামদুলিল্লাহি ৰব্বিল আলামিন।